নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, তোমালোকে হয়তো বহুতে ভাবি আছে যে আছাম ফৰেষ্টৰ যি APF কনষ্টেবল অফ ফৰেষ্ট গাৰ্ডৰ ইতিমধ্যে তেওঁলোকৰ ফিজিকেল টেষ্ট সমাপ্ত হ'ল আৰু তেওঁলোকৰ এতিয়া কাট অফ মাৰিব লাগিছিল। আৰু কাট অফ কেতিয়া মাৰিব আৰু ৰিটেন টেষ্টটো কেতিয়া হ'ব, বহুতৰে মনত তেওঁলোকৰ কনফিউজন সোমাই আছে যে ৰিটেন টেষ্টটো কেতিয়া হ'ব, যিহেতু 10 মিনিট এপইণ্টমেণ্ট দিয়াৰ কথা কৈছে। কাৰণ সেই কথাখিনি ভাবি চালে তেওঁলোকে এইটো কথা গম পোৱা যায় যে এপ্ৰিল মাহতে তেওঁলোকৰ ৰিটেন টেষ্ট হ'ব, কিন্তু বৰ্তমানলৈকে তেওঁলোকৰ কোনো ধৰণৰ অফিচিয়েলি তেওঁলোকে এনাউন্সমেণ্ট কৰা নাই বা কাট অফ লিষ্টটো মৰা নাই বা এডমিট কাৰ্ডো ডাউনলোড হোৱা নাই। গতিকে ইমানখিনি তেওঁলোকে কনফিউজনত সোমাই আছে, গোটেইখিনি কথা ক'ম, তোমালোকক ভালকৈ বুজাই দিম। গতিকে ভিডিঅ'টো একদম আৰম্ভৰ পৰা শেষলৈকে চাই থাকা। যিহেতু ফৰেষ্ট গাৰ্ডৰ পোষ্ট আছিলে 1226টা আৰু APF কনষ্টেবলৰ টোটেল পোষ্ট আছিলে 981টা। এই দুয়োটা বিভাগৰ যিহেতু ৰিটেন টেষ্ট একেটা ডেটতে হ'ব, গতিকে তোমালোকে কাট অফ লিষ্ট কেতিয়া মাৰিব, এডমিট কাৰ্ড কেতিয়া ডাউনলোড হ'ব, সেইখিনি কথা ভাবি বৰ্তমান তোমালোকে নেথাকিবা। কাৰণ তোমালোকৰ এক্সাম হোৱাৰ 10 দিনৰ আগতে নটিচ মাৰিব আৰু নটিচৰ পিছদিনাখনৰ পৰাই তোমালোকৰ এডমিট কাৰ্ড ডাউনলোড হ'ব। গতিকে পৰাপক্ষত তোমালোকৰ ৰিটেন টেষ্টটো এতিয়াৰ পৰা প্ৰিপেয়াৰেশ্যন কৰি থাকা, তোমালোকে ৰিটেনৰ কাৰণে জোৰ দিয়া, ৰিটেনৰ খুব যিমান পৰা পঢ়ি থাকা। আৰু এতিয়াৰ পৰা যদি তোমালোকে কাট অফৰ কথা ভাবি থাকা, সেই সময়ত তোমালোকে নটিচ মাৰি দিলে তোমালোকৰ পঢ়াত অসুবিধা হ'ব, মানে জল্দা জল্দি হ'ব। গতিকে মই কাট অফৰ কাৰণে ভাবি আছিলোঁ, মোৰ কাট অফৰ নাম নাহিল বা কাট অফৰ নাম আহিছে এতিয়া মোক কি হ'ব, মই পঢ়া নাছিলোঁ, সেইবিলাক কথা যিহেতু সেই নোটিচ অহা বা এডমিট কাৰ্ড ডাউনলোড দিয়া সময়ত যিহেতু তোমালোকৰ মনলৈ আহিব। গতিকে পৰাপক্ষত তোমালোকে ৰিটেন টেষ্টটো এতিয়াৰ পৰা যিমান পাৰা ভালকৈ প্ৰিপেয়াৰেশ্যন কৰি থাকা, ৰিটেনৰ কাৰণে পঢ়ি থাকা। আৰু তোমালোকক কৈছোঁ ৰিটেন টেষ্টটো কেতিয়া হ'ব, এপ্ৰিল মাহতে তোমালোকৰ ৰিটেন টেষ্ট হ'ব, যিহেতু তোমালোকৰ গ্ৰেজুৱেট লেভেলৰ যিমানখিনি এক্সাম আছিলে BA পাছ কৰাৰ কথা কৈছোঁ, BA পাছৰ এক্সামখিনি তোমালোকৰ 2 তাৰিখে আছে ফৰেষ্টাৰ 1 SI লেভেলৰ। বাকী 2 এপ্ৰিলত যিহেতু ৰিটেন এক্সাম আছে আৰু 2 এপ্ৰিলৰ পিছতে হয়তো তোমালোকৰ APF কনষ্টেবল অলপ ফৰেষ্ট গাৰ্ডৰ ফালৰ পৰা তোমালোকৰ নটিচ জাৰি কৰা হ'ব SLP ৱেবছাইটৰ জৰিয়তে যে তোমালোকৰ ৰিটেন এক্সামটো এপ্ৰিল মাহৰ ইমান তাৰিখে তোমালোকক অনুষ্ঠিত কৰা হ'ব, 20 বা 25 তাৰিখৰ ভিতৰত ইমান তাৰিখে ৰিটেন এক্সাম হ'ব, তাৰ পৰা তোমালোকৰ এডমিট কাৰ্ড ডাউনলোড হ'ব, তেনেকৈ বুলি এখন নটিফিকেশ্যন জাৰি কৰিব 2 এপ্ৰিলৰ পিছত খুব সম্ভৱ। গতিকে বন্ধু বান্ধৱীসকল, তোমালোকে নটিচ মাৰিব, নটিচলৈ আশা কৰি একেবাৰে লাভ নাই, নটিচ তোমালোকক ঘপককৈ মাৰি দিব, এক্সাম হোৱাৰ আগতে তোমালোকৰ নটিচ মাৰি দিব 10 দিনমানৰ আগতে। গতিকে তোমালোকে সেই 10 দিনত যিহেতু প্ৰিপেয়াৰেশ্যন কৰিবলৈ যদি কম টাইম পাবা, গতিকে পৰাপক্ষত তোমালোকে এতিয়াই এবাৰ প্ৰিপেয়াৰেশ্যন কৰি থাকা, তেতিয়া সেইখিনি সময়লৈ তোমালোকে তেতিয়া আৰু অলপ ভালকৈ ৰিভাইজ দিব পাৰিবা। গতিকে আৰু এতিয়া আহিছোঁ কাট অফটো কিয় ইমান দিন মৰা নাই, কিয় ইমান দিন মৰা নাই বুলি ক'বলৈ যাওঁতে, এতিয়া বহুকেইটা বিভাগৰ বৰ্তমান তেওঁলোকৰ ফিজিকেলি ইণ্টাৰভিউ প্ৰায় সমাপ্ত হৈছে, ৰিটেন টেষ্টটো হ'ব, যিহেতু এটা তেওঁলোকৰ এটা মানে এটা প্ৰাজলত সোমাই গৈছে বা তেওঁলোকে গোটেই কামখিনি এটা চিনচিয়েৰি কৰিব লাগিব, এটা ষ্টাইল মেইনটেইন কৰিব লাগিব গোটেইখিনি কামত যিহেতু, গতিকে সেইটো কাৰণে যাতে পিছত একো বেমেজালি সৃষ্টি নহয়, গতিকে সেইটো কাৰণে তেওঁলোকে ইমান জল্দাজল্দি তেওঁলোকে এই কামখিনি কৰা নাই, এটা তেওঁলোকৰ লেভেলত কামখিনি কৰি যাব ষ্টেপ বাই ষ্টেপ। গতিকে সেইটো কাৰণে তেওঁলোকে বৰ্তমান এতিয়া নটিফিকেশ্যন জাৰি কৰা নাই, যেতিয়া SI লেভেলৰ এক্সাম তেওঁলোকৰ ক্লিয়াৰ হৈ যাব, এই ফৰেষ্টাৰ 1 SI তেওঁলোকৰ এক্সাম কমপ্লিট হোৱাৰ পিছতে নটিফিকেশ্যন জাৰি কৰিব, পিছত এডমিট কাৰ্ড APF কনষ্টেবল ফৰেষ্ট গাৰ্ডৰ কাৰণে ডাউনলোড হৈ যাব। গতিকে বন্ধু বান্ধৱীসকল, আৰু এতিয়া কাট অফৰ কথাটো কৈছে, কিমান কাট অফ যাব, ছোৱালীসকলে কিমান কাট অফ যাব, 25-30 আশে পাশে তোমালোকৰ ছোৱালীসকলৰ যাব, বাকী ল'ৰাৰো 30+ যাব, 31, 32, 33 যোৱাৰ সম্ভাৱনা আছে, হয়তো 33 নাযাবও পাৰে, বাকী যি কি নহওক তোমালোকৰ পোষ্টৰ কথাখিনি জানাই, আৰু কাট অফটো যোৱাৰো এবাৰ বহুত বেছি সম্ভাৱনা আছে। আৰু আমিতো বিচাৰোঁৱেই যে সকলোৱে ৰিটেনটো দিয়ক, বা যোনে ফিজিকেল পাছ কৰিছে সিহঁতৰ সকলোৱে ৰিটেনটো দিবলৈ পাব লাগে, গতিকে কিন্তু আমি ভাবিলেতো নহ'ব, তেওঁলোকে সেইটো নিবিচাৰে, তেওঁলোকৰ এটা ৰোলৰ হিচাপতে মাতা হয়। গতিকে যি কি নহওক তোমালোকক আপডেটটো দি দিলোঁ যে আছাম ফৰেষ্টৰ যি APF কনষ্টেবল ফৰেষ্ট গাৰ্ডৰ ৰিটেন এক্সাম হ'ব লাগে আছিলে, এপ্ৰিল মাহতে হ'ব, কাট অফ লিষ্টটো খুব সোনকালে মৰা হ'ব। গতিকে পৰাপক্ষত প্ৰিপেয়াৰেশ্যনসমূহ কৰি থাকা, মোৰ চেনেলটোৰ লগত তোমালোক একেলগে চাই থাকিবা, ভিডিঅ'সমূহ চাই থাকিবা, আপডেটসমূহ পাই থাকিবা। ধন্যবাদ।